হেওজিয়া ঘরোয়া গ্লিসারিন সাবুন। গ্রিন হোম গ্লিসারিন সাবুন হৈছে তিনিটা হাতেৰে নির্মিত গ্লিসারিন সাবুনৰ এটা সেট যিবোৰ কোমল কোমল আৰু অদ্রতাযুক্ত ছালৰ বাবে প্রেম যত্ন আৰু প্ৰাকৃতিক উৎপাদনৰ ভালপোৱাৰ সৈতে তৈয়াৰ কৰা হৈছে। এই সাবুনবোৰৰ গ্লিসারিন বাবে পিএইচ কম আৰু নিয়মীয়া সাবোনতকৈ কোমল। ইহতে ছালৰ প্ৰাকৃতিক অদ্রতা ধৰি ৰাখি ছালখনক কোমল আৰু হাইড্ৰেট কৰাত আৰু অধিক সহায় কৰে। ইয়াত আছে নিম এণ্ড এলোভেৰা ছফ্ট। নিম এণ্টি ইনফ্লামেটৰী গুণ আছে যিয়ে ছাল শুকানতা খজুৱতি ৰঙা পৰা আৰু বৰ্জনৰ পৰা সকাহ দিয়ে। এলোভেৰাই ছালখনক সুস্থ কৰাত সহায় কৰে আৰু অনুকূল অদ্রতাৰ মাত্ৰা ধৰি ৰাখে। হানি এণ্ড লেমন ছফ্ট মৌ এণ্টিবেক্টেৰিয়েল আৰু এণ্টিছেপ্টিক ক্ষমতা আছে। ই এক প্ৰাকৃতিক ইউমেণ্টেকশ্যন যিয়ে ছালখনক আদ্ৰ কৰি ৰখাত সহায় কৰে যদিও তেলীয়া নহয়। নেমুত ভিটামিন চি নামৰ এণ্টি অক্সিডেণ্ট থাকে যিয়ে ছালৰ ক্ষতি আৰু অকাল বাৰ্ধক্য কমোৱাত সহায় কৰে। সক্ৰিয় কয়লা সক্ৰিয় কয়লাৰে ছালখন ফল প্ৰচুৰভাৱে পৰিষ্কাৰ কৰে, ছিদ্ৰবোৰ বন্ধ কৰে, গভীৰ অশুদ্ধি আৰু ছাল মৃত ছালৰ কোষবোৰ আঁতৰাই পেলায়। ইয়াৰ ফলত ছাল মইশ্চৰাইজ কোমল আৰু হম ৰঙৰ হয়। পৰিমাণ 225 গ্ৰাম। পেৰাবিন আৰু ছালফেট মুক্তৰ আমাৰ এপিচ সম্পূৰ্ণ সেউজীয়া ঘৰুৱা গ্লিচাৰিন চাবোন। আহক আমি সকলোৱে এই চাবোনবিধ আমি আপোন কৰি লওঁ। আহক।